হয় হেঁপাহৰ ৰঙালীলৈ মাজত মাথো কেইটামান দিন। এতিয়া হেঁপাহৰ ৰঙালী কাঢ়িবলৈ ৰাইজৰ সৰ্বত্ৰ দেখিবলৈ পোৱা গৈছে ব্যাপক প্ৰস্তুতি। আৰু এই মুহূৰ্তত মই উপস্থিত আছো দৈগুঙৰ নাট্য মন্দিৰ, দৈগুঙৰ নাট্য মন্দিৰকো মন্দিৰতো দেখিবলৈ পোৱা গৈছে এটা কণমানি শিশুৱে যি ঢোল বাদ্য প্ৰশিক্ষণ লৈ থকা দেখিবলৈ পোৱা গৈছে। মই কেমেৰা সহযোগী প্ৰথমে সেই দৃশ্য দেখুৱাবলৈ কম। অঞ্চলটো একাংশ শিশু এনেদৰে ইয়াৰ যিসকল স্থানীয় লোক আছে লোকসকলৰ নেতৃত্বত তেওঁলোকে ঢোল বাদনৰ প্ৰশিক্ষণ দি থকা দেখিবলৈ পোৱা গৈছে। যিহেতু এপাহ ৰঙালীলৈ মাজত মাথো কেইটামান দিন, মই কথা পাতিব বিচাৰিম পোনে পোনে মোৰ লগত এই মুহূৰ্তত বহুকেইজন লোক আছে, মই পোনে পোনে তেওঁৰ পৰা জানিব বিচাৰিম কিমান দিনে আয়োজন। হয়, আমি 2023 যিটো আমাৰ কৰ্মশালা, আমি 28 দিনীয়া কৰ্মশালা কৰিব প্ৰত্যেক বছৰে চলিব এইটো। আৰু যি নেকি অসমীয়াৰ যিটো জাতীয় সংস্কৃতি হ'ল আমাৰ পৰম্পৰা ঢোল, সেয়েহে ভাবিছোঁ আমাৰ অসমত ঢোলৰ যিটো থাকিব লাগে সেইখিনি আমাৰ অসমত নাই। গতিকে আমি ভাবিছোঁ নতুন প্ৰজন্মক যদি এনেকৈ আগবঢ়াই লওঁ শিল্পী সমাজখন জীয়াই থাকিব আৰু ভৱিষ্যতে আমাৰ অসমবাসী ৰাইজৰ উন্নতি কামনা হ'ব আৰু উন্নতি অসমবাসী ৰাইজৰ হ'লে শিল্পীৰো হ'ব। সেই আশাতেই নতুন প্ৰজন্মক ঢোলৰ শিক্ষা দি আহিছোঁ আৰু নাজানো কিদৰে শিক্ষা দি তেখেতলোকক মই আগবঢ়াই দিব পাৰোঁ। ছাত্ৰ ছাত্ৰী প্ৰায় মোৰ এতিয়া 40 জনমান হৈছে আৰু মই আশাবাদী নিশ্চয় চাগে ইয়াতকৈ আৰু বেছি হ'ব। আৰু অসমবাসী ৰাইজক মোৰ ফালৰ পৰা এটা বিশেষ অনুৰোধ, যদি কোনোবা জনা শুনা ভাল শিল্পী আছে সকলো জেগাতে এনেকে ঢোলৰ প্ৰশিক্ষণ দি আমাৰ নতুন প্ৰজন্মক যাতে আগবঢ়াই নিয়ে সেয়া মোৰ বিশেষ অনুৰোধ। হয়, নিশ্চয়কৈ অঞ্চলটোৰ কণ কণ শিশুসকলক ঢোল বাদনৰ প্ৰশিক্ষণ দিয়াৰ উদ্দেশ্যে এনেদৰে দেখিবলৈ পোৱা গৈছে। কণ কণ শিশুসকলো আছে, মই কেমেৰাটোৰে সম্ভৱ হয় শিশুসকলক দেখুৱাবলৈ চেষ্টা কৰিম। তাৰ সমান্তৰালভাৱে বহুকেইগৰাকী প্ৰশিক্ষক আছে, মই পোনে পোনে সেই প্ৰশিক্ষক কেইগৰাকীৰ ওচৰলৈ জানিব বিচাৰিম। কি ক'বা, কিমান দিন হ'ল? আজি প্ৰায় 15-16 দিন হৈছে শিকা। যদি গগনাৰলি গগনা কিহেৰে গগনা কিহেৰে বাই দুফালে দুচতি মাজতে চতি ঐ মাজতে চতি ঐ উকাহৰে বিপদে উকাহৰে বিপদে বাই উকাহরে দীপতে উকাহরে দীপতে বাই। হয়, নিশ্চয়কৈ এনেদৰে দেখা পোৱা গৈছে অঞ্চলটোৰ শিশুসকলক লৈ তেওঁলোকে এনেদৰে দিনে দেখাই ঢোল বাদনৰ প্ৰশিক্ষণ দি থকা দেখিবলৈ পোৱা গৈছে। আৰু এটা কথা ক'ব লাগিব, যিহেতু অসমীয়াৰ বাপতি কাৰণ কালি বিহুলৈ মাজত মাথো কেইটামান দিন, এতিয়া ৰাইজৰ সৰ্বত্ৰ দেখিবলৈ পোৱা গৈছে ঢোলৰ প্ৰশিক্ষণত ঢোলৰ প্ৰশিক্ষণেই হওক বা বিহু নাচৰ কৰ্মশালাই হওক এখনতে সকলো ব্যস্ত হৈ থকা দেখিবলৈ পোৱা গৈছে। মোৰ লগত এটি কণমানি আছে, মই পোনে পোনে তেওঁৰ পৰা জানিব বিচাৰিম কেনেকুৱা লাগিছে। সকলোই যাওঁ কি কহতো তাকতে সোমাই মজু, সকলোই যাওঁ কি কহতো তাকতে সোমাই মজু, কলৈ গলে কাহৰি তোকে তাৰিম দিম সদায় নিশ্চয়কৈ এনেদৰে দেখা পোৱা গৈছে ৰাইজৰ সমান্তৰালভাৱে নুমলীগড়ৰ ভিন্ন প্ৰান্তত দেখা পোৱা গৈছে হেঁপাহৰ যি ৰঙালী, সেই ৰঙালীক আদৰিবলৈ এতিয়া উখল মাখল পৰিৱেশ দেখিবলৈ পোৱা গৈছে।